এইটো ৰেগুলাৰ ইউজৰ কাৰণে নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে অলপ আগত এটা ক্লিপ দেখিলে ক্লিপটো মানে হৈছে মই টাউনত বজাৰ কৰি আছিলোঁ আৰু মোৰ লগত আছিলে মা আৰু আমি দুটা বজাৰ কৰি মেলি আহিলোঁ এতিয়া ঘৰলৈ কিন্তু এটা ডাঙৰ প্ৰব্লেম হৈ গ'ল প্ৰব্লেমটো কৈ আছোঁ প্ৰব্লেমটো হ'ল এইটো মানে ইয়াতে এটা মই পেণ্ট লৈছিলোঁ এটা পেণ্ট কিনিছিলোঁ আৰু পেণ্টটো আহি সৰু হৈ থাকিলে মোলৈ কি হ'ব নহয় এইটো এই পেণ্টটো মোৰ কাৰণে সৰু হ'ল মানে জিন্স আছিলে এইটো সৰু হ'ল তাকে আকৌ এতিয়া চেঞ্জ কৰিবলৈ যাম বাৰে বাৰে অহা আৰু যোৱা বাৰে বাৰে আহিব লাগিব আৰু যাব লাগিব আহিব লাগিব যাব লাগিব এইবাৰ আনিম এইবাৰ চাই আনিম ট্ৰায়েল ৰুমত সোমাই চাই আনিম বলক আৰু এইটো অথনি আপোনালোকে দেখিছিলে টাউনত যে আমি বজাৰ কৰি আছিলোঁ মানে আজি মায়ে এটা মিক্সাৰ গ্ৰাইণ্ডাৰ কিনিম বুলি বজাৰলৈ মোক লৈ গ'ল আৰু এইটো লৈ আহিলে মিক্সাৰ গ্ৰাইণ্ডাৰটো এইটো চাওক এইটো বাজাজৰ GX3 DLX মডেলটো হয় মানে 2-in-1 ইফালে লিখা আছে 2-in-1 ফাংচন ব্লেড আছে 500 ৱাট পাৱাৰফুল মটৰ 2 years ৱাৰেণ্টি আৰু ফ্ৰী হোম ছাৰ্ভিচ মানে আণ্ডাৰ প্ৰডাক্ট ৱাৰেণ্টিৰ পিৰিয়ডৰ ভিতৰত এইটো হোম ছাৰ্ভিচ দিব বোলে আৰু মানে এতিয়া চাওঁ আমি যিহেতু খুলি চালোঁৱেই বাৰু বস্তুটো কিন্তু আপোনালোকক দেখুৱাম বুলি যিহেতু ভাবিলোঁ অকণমান ভিতৰতে আৰু এইবিলাক কিবাকিবি ইয়াতে লিখা আছে মটৰৰ কেপাচিটি কিমান 20,000 RPM ৰাউণ্ড পাৰ মিনিট ষ্টেইনলেছ ষ্টীল এইটো লিকুইডাইজিং জাৰ আৰু কি আছে ভিতৰতে আপোনালোকে গম পাব গতিকেলৈ আকৌ এবাৰ এইটো আনবক্সিং কৰোঁ আৰু সকলোৱে জানেই যে ঘৰত মিক্সাৰ গ্ৰাইণ্ডাৰ এটা প্ৰয়োজন হয় বাৰু এতিয়া নোহোৱা নহয় যিহেতু আজিকালি মানে আপোনালোকৰ বহুতখিনি কাম হৈ যায় মিক্সাৰ গ্ৰাইণ্ডাৰটো যদি ঘৰত থাকে গতিকেলৈ সেইকাৰণে মিক্সাৰ গ্ৰাইণ্ডাৰটো মায়ে লৈ আহিলে আৰু এইখিনিতে আমি নৰ্মেল এটা আনবক্সিং কৰিম আৰু ৰিভিউ এটা কৰিম খুলিম মানে আপোনালোকৰ সন্মুখত আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ এইটো আনবক্সিং বুলি নহয় আচলতে আৰু তেতিয়াহ'লে যাওঁ আমি ভিডিঅ'টোৰ মাজলৈ এইটো এতিয়া মই অপেনিং কৰিম মানে এইটো চিলটো অলৰেডি তাত আমি দোকানতে খুলি বস্তুটো চাই লৈছোঁ আৰু গতিকে লৈ আকৌ এবাৰ আপোনালোকক এনেকৈ খুলি থৈছোঁ খুলি থোৱাৰ কাৰণে এবাৰ অকণমান তেৰামেৰা হৈ থাকিব পাৰে এইটো চিল আছিলে এইটো আমি দোকানতে চাই ল'লোঁ আৰু গতিকে লৈ এতিয়া প্ৰথম আমি এই মালটো আমি প্ৰথম এই মালটো উলিয়াই ল'ম এই মালটোত আছে জাৰ্জ ফৰ মিক্সাৰ গ্ৰাইণ্ডাৰ মানে মিক্সাৰ গ্ৰাইণ্ডাৰটো যিকেইটা জাৰ আছে ইয়াতে আছে গতিকে এইকেইটা আপোনালোকক দেখুৱাম আৰু প্ৰথমতে দেখুৱাই লওঁ ইয়াৰ মেইন মালটো হৈছে এইটো ইয়াৰ মেইন মালটো মিক্সাৰ গ্ৰাইণ্ডাৰ মানে আপোনালোকে কি চাব এইটো আৰু ইয়াত এইটো কাম নাই তাৰপিছত এইটো এটা ছুইচ আছে এইটো N1 N2 অফ অন এনেকৈ এটা ছুইচ আছে এইটো অফত ৰাখিব পাৰে তাৰপিছত এইটো এটা আপোনালোকৰ এটা ছিষ্টেম সুবিধা ভাল এটা দিছে এনেকৈ যদি ৰাখি দিয়ে ক'ৰবাত এনেকৈ ৰাখি থোৱাৰ লগে লগে এই বস্তুটো পটককৈ দাঙি লৈ মানে চব দাং খাই যাব তলফালে এয়াৰটো মানে এয়াৰ বাবুলছটো এনেকৈ লৈ ল'ব সি য'ত ল'ব একদম ধুনীয়াকৈ বহি থাকিব সেইটো এটা ভাল অপশ্যন দেখিলোঁ আৰু তলৰফালে এইটো যাব এই বস্তুটো আছে এইটো এয়াৰটো ইয়াত মানে ফচি যায় আৰু এটা বেক চাইডে এইটো ৰিছেট ছুইচ আছে যদি এটা অভাৰলোড হয় মিক্সাৰটো নিজে বন্ধ হৈ যাব তাৰপিছত যেতিয়া অভাৰলোড আপুনি এৰুৱাবৰ কাৰণে এইটো অকণমান সময় প্ৰেছ কৰি ৰাখিব লাগিব তাৰপৰা এৰি দিলে এইটো অভাৰলোড ছুইচ হয় আৰু ইয়াত চাব লগা তেনেকৈ বেলেগ একো নাই এইফালে জাৰ লগাব পৰা কণ্টেইনাৰকেইটা লগাব পাৰি আৰু গোটেই বস্তুটো এইটো বাজাজৰ হয় সেইকাৰণে লৈ আহিলোঁ বাজাজৰ ভাল বুলি কয় চবে এতিয়া এইটো আপোনালোকে দেখিলেই এইটো অকণমান ছাইড কৰি লওঁ এইখিনিত ৰাখিছোঁ এইটো দলিয়াই দিব নোৱাৰি ন এতিয়া আমি উলিয়াম এইটো ইয়াত কি আছে চাওঁ প্ৰথমতে এইটো আহিলে এইটো চাটনি জাৰটো মানে এইটো চাটনিৰ কাৰণে ডেইলি ইউজ কৰিবৰ কাৰণে এইটো চাটনি জাৰ
আৰু চাটনি জাৰোতে ব্লেড এটা ব্লেড এনেকৈ আছে আৰু দেখিছে আপোনালোকে এইটো মানে ষ্টেইনলেছ ষ্টিলৰ হয় বস্তুটো এইটো অ'কে তাৰপিছত নেক্সট আহিলে আৰু এটা জাৰ এইটো এটা জাৰ আছে এইটো কিহৰ জাৰ নাজানো ভালকৈ মানে ব্লেড এখন দেখিছোঁ ভিতৰত এইটো ঘূৰিব কিবা কিবি কাটিব বছ তাৰপিছত আমি এইখিনি থওঁ নেক্সট আহিলোঁ আৰু এটা জাৰ মানে 3 নম্বৰটো জাৰ 1 মিনিট নোলোৱাই হ'ল বহুত টাইট বাৰু ঠিক আছে মুখনিখন দেখুৱাই এতিয়া সোনকালে আৰু এইটো সৰু জাৰ মুখনি আৰু এইটো হৈছে এইটো আৰু এইবিলাক হাতত লৈ থাকি লাভ নাই এইটো পেলাই দিব লাগে আৰু এইটো হৈছে এইটো চিষ্টেম এইটো মানে এয়াৰৰ কাৰণে দিছে দেই এইটো তাৰপিছত এইটো এনেকুৱা হৈ যায় এইটো এনেকৈ ইয়াতে লগাই একবাৰ লক কৰি দিয়া তাৰপিছত চুইচ দি দিয়া ঘটক হৈ গ'ল এতিয়া খুলি দিলোঁ এইটো এইখিনি ৰাখিলোঁ আৰু এইখন মুখনি একে এইখন দেখুৱাবলৈ প্ৰয়োজন নাই আপোনালোকক ইয়াতে ৰাবাৰ ৱাশ্বাৰ এটা আছে আৰু এইটো তাৰপিছত আহিলে আৰু এখন মুখনি আছে যিহেতু 3টা জাৰ 3খন মুখনি এইখনো আমি ইয়াতে ৰাখিম আৰু তাৰপিছত আহিলে এইটো ডাঙৰ জাৰ এইটোত একচুৱেলি আপোনালোকে জুচ চুচ কিবা কিবি বনাব পাৰে জুচ বনাব পাৰে এইটোত ধুনীয়াকৈ জুইচাৰ হৈ যায় তাৰপিছত আৰু এইবিলাক এইটোত আছে 4খন ব্লেড মানে 3খন ব্লেড আছে একচুৱেলি 4খন নহয় 3খন ব্লেড আছে মানে টোটেল 6খন হৈ যাব চব ফালৰ পৰা চাবলৈ গ'লে আৰু ব্লেডকেইখন তামাম ধাৰ বেয়া নহয় বস্তুটো আৰু যিদিনাখন প্ৰথম বনাম সেইদিনাখন আপোনালোকক ধুনীয়াকৈ দেখুৱাম হৈ গ'ল আমাৰ পেকেটিং মানে এইটো এতিয়া ইউজ নকৰোঁ সেইকাৰণে আমি এইটো ধৰিবলৈ লাগি বেয়া এটা এইটো এৰুৱাবলৈ বৰ টানো লাগিলে এইটো যিহেতু আমি এতিয়া ইউজ নকৰোঁ সেইকাৰণে ৰাখি থ'ম যিদিনাখন ইউজ কৰিম আপোনালোকক নিশ্চয় দেখুৱাম তাৰপিছত এই মালটোত পিন্ধি দিম এখন মেখেলা ধুনীয়াকৈ এনেকৈ এই মালটোক মই পিন্ধাই দিওঁ মেখেলা হা মানে যিহেতু বস্তুটো নতুন গতিকে আমি এতিয়া ধুনীয়াকৈ ৰখাটো আমাৰ দায়িত্ব সেইকাৰণে আমি ৰাখিছোঁ হা তাৰপিছত এইটো আকৌ এনেকৈ খাম আপোনালোকক কিনাব পাৰে দামটো বেছি নহয় মই দেখুৱাই আছোঁ দামটো ৰ'ব দামটো দেখুৱাই আছোঁ হা অকণমান অপেক্ষা ধৈৰ্য ধৰক তাৰপিছত এই মালটো ইয়াৰ এনেকৈ ছাইডত ধুনীয়াকৈ সোমাই যায় নোসোমালে হেঁচি দিব লাগে অলপ তাৰপিছত এইটো এনেকৈ এইটো এটা পেকিং হৈ গ'ল এতিয়া আহোঁ আমি ইয়াৰ দামটো লৈ এইটোৰ দাম আছিলে আপোনালোকে এবাৰ নিজে চাই লওক এইটো 3,450 টকা দেখিছেনে ইনক্লুচিভ অফ অল টেক্সেছ আৰু এইটোৰ দাম আছিলে 3,450 টকা কিন্তু আমি দোকানীৰ লগত ইমান কাজিয়া চাজিয়া কৰি হুলস্থুল কৰি মেলি 3,000 টকাত লৈ আহিলোঁ 450 টকা আমাক এইটো ডিছকাউণ্ট দিলে কিমান আছিলে টোটেল 3,450 টকা আছিলে 300 টকা আমি 450 টকা আমি ডিছকাউণ্ট ল'লোঁ আৰু আমি পূৰাপূৰি দিলোঁ 3,000 টকা তাৰ লগতে আৰু এটা বস্তু আনিলে সেইটো লগত আছে বাৰু সেইটো দামটো বেলেগ আৰু তাৰ লগতে আনিলোঁ এটা আমি টিকলা মৰম লগা ঘটি দেখিছেনে এইটো পিতলৰ ঘটি আৰু এইটোৰ দাম 240 টকা 240 টকাত এইটো আৰু এইটো 3,000 টকা 3,240 টকা মায়ে আচলতে বজাৰ কৰিলে আজি আৰু গতিকে আপোনালোকক ভাবিলোঁ অকণমান দেখুৱাওঁ আৰু এইটো আনবক্সিং আপোনালোকক দেখুৱালোৱেই ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু ডিঙিটোত গৰম ঠাণ্ডা লাগে কাৰণে গামোচাখন মাৰি আছোঁ আচলতে গৰম নহয় ডিঙিটোত ঠাণ্ডা লাগে কাৰণে গামোচাখন মাৰি আছোঁ আৰু আজিৰ ভিডিঅ'টো বেছি দীঘল নকৰোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো লগ পাম এটা নতুন ভিডিঅ'ৰ লগত বাই বাই